ডিসেম্বর ১৯৭৭ চন, দেশবাসীয়ে পাহৰিব নোৱাৰা এটা দিন। এই দিনটোতেই পশ্চিম যোৰহাটৰ টেকেলা গাঁৱত দুৰ্ঘটনাত পতিত হৈছিল তেতিয়াৰ প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাইৰ পুষ্পক নামৰ বিশেষ বিমানখন। সেই দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল ৫জনকৈ পাইলটে, কিন্তু সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছিল প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাইৰ। বাচি গৈছিল সেই সময়ত প্ৰশিক্ষণত থকা ২৮ বছৰীয়া ফ্লাইট ইঞ্জিনিয়াৰ ৰবীন্দ্ৰন। এই দুৰ্ঘটনাই ৪টা দশক অতিক্ৰম কৰিলে। এটা শব্দ হৈছিলে, শব্দটোৰ পিছত ৰাতি আন্ধাৰো আছিলে, বৰষুণ আছিলে। আমি ওলাই আহিছিলোঁ, আহি একদম দেখিলোঁ যে গোটেই চিঞৰবাখৰ লাগিছে ইয়াত। চিঞৰবাখৰলৈ গাঁৱৰ ডেকা ল'ৰাবিলাক আহিলে, আহি পেলাই উদ্ধাৰ কৰিছে গোটেই ডেকা মানুহখিনিয়ে, আগৰ মানুহখিনিয়ে। আমি তেতিয়া সৰু অলপ। সেইদিনা পুৱা ৫:৩০ বজাত ছদিনীয়া উত্তৰ পূব ভ্ৰমণসূচীৰে পালাম বিমানবন্দৰৰ পৰা উৰা মৰা পুষ্পক নামৰ বিশেষ বিমানখনত থকা প্ৰশিক্ষণৰত ফ্লাইট ইঞ্জিনিয়াৰ ৰবীন্দ্ৰন উপস্থিত হ'লহি যোৰহাটত। সুদীৰ্ঘ ৪০ বছৰৰ পিছত যোৰহাটত আহি উপস্থিত হোৱা ৰবীন্দ্ৰন এতিয়া ৬৮ বছৰীয়া, লগত ৩জন সহপাঠীক লৈ ৪ নৱেম্বৰত টেকেলা গাঁৱৰ সেই বিমান দুৰ্ঘটনা সংঘটিত হোৱা স্থানত উপস্থিত হ'লগৈ ৰবীন্দ্ৰন। এতিয়া সেই দুৰ্ঘটনাথলীত গাঁওবাসীয়ে ৰুই থোৱা এডাল গছৰ বাহিৰে একো নাই। বন্ধুৰ সৈতে সেই স্থানত কেইখনমান ফটো তুলিলে ৰবীন্দ্ৰনে। স্বাভাৱিকভাৱেই দুৰ্ঘটনা সংঘটিত হোৱা সেই ঠাইডোখৰ দেখি আৱেগিক হৈ পৰিল ৰবীন্দ্ৰন। দুৰ্ঘটনাৰ সময়ত ৰবীন্দ্ৰন আছিল ককপিটত, ককপিটত আছিল আন ৫জন পাইলট। সেয়ে প্ৰকৃততে এই দুৰ্ঘটনা কিদৰে সংঘটিত হৈছিল সেই সন্দৰ্ভত অৱগত নাছিল ৰবীন্দ্ৰন। সেই ভয়াৱহ দিনটোৰ স্মৃতি ৰোমন্থন কৰি কেৰালাৰ এইজন ফ্লাইট ইঞ্জিনিয়াৰে ক'লে এই কথা। দুৰ্ঘটনাৰ সময়ত সহায় কৰা গাঁওবাসীৰ সৈতে বাৰ্তালাপতো মিলিত হ'ল তেওঁ। এই ভয়াৱহ দিনটোৰ কথা কোঁৱৰি ৰবীন্দ্ৰনে ক'লে, এই ভয়াৱহ দুৰ্ঘটনাটোত কেনেকৈ তেওঁ ৰক্ষা পৰিল সেয়া ভগৱানেহে জানে। হাউ গড চোজ মি টু ইউ নো স্পেয়ার মি ফ্ৰম সাচ থিংছ, সো ইট ইজ এ বিগ সর্ট অফ ইউ নো লাইফ চেঞ্জিং এক্সপিৰিয়েন্স ফৰ মি, ওকে, ইটস এ লাইফ অল্টাৰিং এক্সপিৰিয়েন্স ইউ ক্যান ইমাজিন। এটা ভয়াৱহ দুৰ্ঘটনাত নতুন জীৱন পোৱা ৰবীন্দ্ৰন সদায় কৃতজ্ঞ অসম তথা উত্তৰ পূববাসীৰ ওচৰত। তেওঁৰ বিশেষ আকৰ্ষণ আছে উত্তৰ পূবৰ প্ৰতি, এই কথাও ক'লে তেওঁ। I love North East because I had two tenures here. I was first posted to Guwahati. I was in 118HU. Then I was, when this accident took place also, I was on the posted strength of Guwahati. ৰবীন্দ্ৰনে বিচাৰিছে দুৰ্ঘটনাত পতিত হৈও দেশৰ প্ৰধানমন্ত্ৰীৰ জীৱন ৰক্ষা পৰা সেই স্থান সংৰক্ষণ কৰা হওক। যোৰহাটৰ পৰা ৰাজীৱ বৰা, DY ৩৬৫।